কামাখ্যা টিম ইণ্ডিয়াৰ দুই মহাযোদ্ধা পুৱাতেই মাৰ আশীৰ্বাদ ললে অক্ষৰ পেটেলে। অক্ষৰৰ সৈতে নীলাচলত উমেশ যাদৱ, বিচিচিআইৰ টিম ষ্টাফৰ সৈতে পুৱাতেই কান্ধত গামোচা লৈ নীলাচল ধামত বাওঁহতীয়া স্পিনষ্টাৰ অক্ষৰ পেটেল, শক্তিপীঠ বগাইছে ফাষ্ট বলাৰ উমেশ যাদৱেও, সন্মুখত মিছন মেলবৰ্ণ, তাতে আকৌ অষ্ট্ৰেলিয়া বিশ্বকাপৰ পৰা বাহিৰ জছপ্ৰীত বুমৰাহ। বৰ্ষাপাৰাতেই শৃংখলা জয় নিশ্চিত কৰাৰ মানসেৰে উমেশ যাদৱৰ পূজা অৰ্চনা, দুই ছুপাৰষ্টাৰৰ মুখত মাস্ক, কাষত সুৰক্ষাকৰ্মী আৰু কামাখ্যাৰ দেৱদূত, পিছে মন্দিৰ দৰ্শনৰ বাবে যোৱা ভক্তৰ নাই কোনো আগ্ৰহ। আচলতে মাস্ক পিন্ধি থকাৰ বাবেই সম্ভৱতঃ দুয়োকে চিনিবই নোৱাৰিলে অনুৰাগীয়ে। এইবাৰ ফটো ছেশ্যনৰ পাল, মন্দিৰ কমিটিৰ একাংশৰ সৈতে ফটো উঠিছে অক্ষৰ আৰু উমেশে, খুলি দিছে মাস্ক, হাস্যবদনে উঠিছে ফটো। মাৰ শ্ৰী চৰণত আশীৰ্বাদ লৈ দুয়ো পুনৰ উভতিল হোটেল ৰেডিছন ব্লু অভিমুখে। অক্ষৰ পেটেল আৰু উমেশ যাদৱৰ পিছতেই কামাখ্যাত আশীষ ললেগৈ কিম্বদন্তী ক্ৰিকেটাৰ তথা জনপ্ৰিয় ধাৰাভাষ্যকাৰ সুনীল গাভাস্কাৰে। মালিগাঁৱৰ পৰা ছাইদুল ইছলাম, DY365।